টেক এক্সাম্পললৈ স্বাগতম। হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখুৱাম মোবাইলৰ এটা গোপন টিপছ। তো এই টিপছটো আপোনালোকে হয়তো ভিডিঅ'ৰ থাম্বনেইল আৰু টাইটেল চাই গম পাইছে, তথাপি আপোনালোকক থুলমূলকৈ কৈ দিওঁ। আজি মই আপোনালোকক দেখুৱাম 1 মিনিটত কেনেকৈ 100টা ছোৱালী বা ল'ৰাৰ হোৱাটছআপ নম্বৰ ল'ব পাৰিব। তাৰ বাবে আপোনালোকে কিছুমান কাম কৰিব লাগিব। প্ৰথমতে আপোনাৰ এই ভিডিঅ' ডিছক্ৰিপশ্যনত যাব লাগিব আৰু তাতে এটা লিংক পাব, এটা এপছৰ লিংক পাব। সেই লিংকত সোমাই গৈ আপোনাৰ এটা এপছ ডাউনলোড কৰিব লাগিব। তাৰপিছত মই কি কৰি আছোঁ আপোনালোকে চাওক। এপছটো ওপেন কৰিব লাগিব। ইয়াতে যদি আপোনালোকক কিবা পাৰমিশ্যন বিচাৰে তেনেহ'লে আপোনাৰ পাৰমিশ্যনটো এলাউ কৰি দিব। ইয়াতে আপোনালোকে চাব পাৰিছে যে নাম্বাৰ নট ছেট, ইয়াতে আপোনাৰ নাম্বাৰটো ছেট কৰি দিব। আৰু যদি আপুনি ছোৱালীৰ নাম্বাৰ বিচাৰে তেনেহ'লে ফিমেল চিলেক্ট কৰিব, আৰু যদি আপোনালোকে ল'ৰা নাম্বাৰ বিচাৰে তেনেহ'লে মেল চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপোনালোকে জাষ্ট ইয়াতে আপোনালোকে চাৰ্চ হোৱাটছএপ নাম্বাৰ ইয়াতে প্ৰেছ কৰি দিব। প্ৰেছ কৰাৰ লগে লগে আপোনালোকৰ এটা লোডিং আহিব। লোডিং হোৱাৰ পিছত আপোনাৰ 100টা নাম্বাৰ আপোনাৰ ফোনত ছেভ হৈ যাব। তো জাষ্ট চিম্পল বেপাৰ। আপোনালোকে চাব পাৰিছে মই অলৰেডি চিলেক্ট কৰি দিফালে টিক দিফালে কৰি দিছোঁ। তো এটা আপোনালোকে অপেক্ষা কৰিব লাগিব, 100 হোৱালৈকে অপেক্ষা কৰিব লাগিব। যেতিয়া 100 হৈ যাব তেতিয়া আপোনাৰ 100টা নাম্বাৰ আপোনাৰ হেণ্ডছেটত পাই যাব। তো আপোনালোকে এনেকৈ আপুনি ল'ৰা বা ছোৱালীৰ নাম্বাৰ 100টা নাম্বাৰ ল'ব পাৰিব। আৰু ইয়াৰ পিছত যদি আৰু আপুনি যদি 100টা নাম্বাৰ ল'ব বিচাৰে তাৰপিছত ছেম টু ছেম একে কৰি পেলাই আৰু 100টা নাম্বাৰ ল'ব পাৰিব। তো এতিয়া আপোনালোকৰ অপেক্ষা কৰিব লাগিব। অপেক্ষা কৰাৰ পিছত আপোনাৰ হোৱাটছএপত পাই যাব নাম্বাৰটো। তো আপোনালোকে চাব পাৰিছে যে মোৰ অলৰেডি ছাকচেছফুল হৈ গৈছে। মোৰ তাৰমানে 100টা নাম্বাৰ মোৰ হেণ্ডছেটত অলৰেডি ছেভ হৈ গৈছে। তো এতিয়া আপোনালোকক হোৱাটছএপত গৈ দেখুৱাম যে মোৰ হোৱাটছএপতো সেই নাম্বাৰকেইটা আহিছে নে নাই। তো এতিয়া আপোনালোকক হোৱাটছএপত গৈ দেখুৱাম যে মোৰ মোবাইলত 100টা নাম্বাৰ ছেভ হৈছে নে নাই। তো ইয়াতে মই মেছেজত প্ৰেছ কৰিম। মেছেজত প্ৰেছ কৰিলে মোৰ যিবিলাক ছেভ নাম্বাৰ আছে সেইবিলাক আহি যাব। তো মোৰ লোডিং হৈ আছে। লোডিং হোৱাৰ পিছত আপোনালোকে চাব পাৰিব যে চাৰ্চৰ যিকেইটা নাম্বাৰ আছে গোটেইকেইটা মোৰ সেই এপছৰ পৰা লোৱা। তাৰমানে এইটো মানে চাৰ্চত ছেভ হৈ গৈছে। যিহেতু আমি চাৰ্চ কৰি নাম্বাৰকেইটা ছেভ কৰিছোঁ, গতিকে আমাৰ নাম্বাৰকেইটাও চাৰ্চৰ নামেৰে ছেভ হৈ গৈছে। আপোনালোকে তলত গ'লে চাব পাৰিব গোটেইকেইটা নাম্বাৰ চাৰ্চ নামেৰে ছেভ হৈ গৈছে। তো বন্ধুসকল, আপোনালোকে এনেকৈ 100টা ল'ৰা বা ছোৱালীৰ হোৱাটছআপ নাম্বাৰ ল'ব পাৰিব। তো বন্ধুসকল, যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেললৈ নতুন আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। থেংক ইউ ফৰ ৱাচিং। আজিলৈ ইমানেই। বাই বাই।